Hello friends, welcome to my YouTube channel 20 Ideas. आज मैं बनाम घरते खूबे चटपटा और बहुत इजी रेसिपी है फ्रेंड्स। এই রেসিপিটোৰ নাম হৈছে গৰখা আচাৰ। এই রেসিপিটো নেপালৰ এটা ফেমাস রেসিপি হয়, সেইভাবে ভাবিলো রেসিপিটো শেয়ার কৰো। কেনেকৈ বনাও আহক फ्रेंड्स আমি চাই লওঁ। सबसे प्रथमते लैसु मटर 400 ग्राम और मटरखिनि रातिते मैं भिजाइ थैसिलो। एतिया मटरखिनि हिजाब दिम पेन एखনত। एतिया ढाकनिখন दिम। एमे এখন কেৰাহী বহাইছো আৰু কেৰাহীখন বহুত গৰম আছে আৰু এমে আধা বাটি তিল ভাজিবলৈ দিম। গোৰখা আচাৰৰ মেইন ইনগ্ৰেডিয়েন্টস তিলে হয় আৰু হেইবে তিলখিনি ভাজিব দিছো। এই দেখিছে তিলখিনি ফুটিব ধৰিছে আৰু আমাৰ তিলখিনি ভজা হৈছে। এই তিলখিনি ঠাণ্ডা হোৱাৰ পিছত এটা মিক্সাৰত তিলখিনি পিচিব দিম। ফ্ৰেন্ডছ আমাৰ তিলখিনি পিছি লোৱা হ'ল, দেখিব পাৰিছে তিলখিনি পিছি ললো। এতিয়া মটৰখিনি চাম। মই ঢাকনিখন গুচাই চালো। এই দেখিছে মটৰখিনি আমাৰ সিজি গৈছে। আৰু फ्रेंड्स মটৰখিনি বহুত এটা বেছি গলি যাব নালাগে। আমাৰ মটৰখিনি এতিয়া মই আৰু এখন গেছত পেন বহাইছো আৰু পেনখন গৰম হৈছে। ইয়াত মই মাছটা অলপ বেছিকৈ ঢালি দিছো কাৰণ আচাৰ হয়, সেইভাবে অলপ তেল বেছিকৈ দিছো। এয়া দিম মই 1 চামুচ মেথি দানা আৰু দিম 3টা শুকান জলকীয়া। এতিয়া মছলাখিনি অলপ ভাজিব দিছো আৰু ধুনীয়া এটা গন্ধ ওলাইছে। আৰু এয়া দিম মই মটৰখিনি ফ্ৰাই হ'বলৈ। এই মটৰখিনি ভালদৰে লাৰি চাৰি দিম। এদিন মই 1/2 চামুচ হালধিৰ গুড়ি আৰু লাৰি দিছো। গোৰখা আচাৰ ৰেচিপিটো খুবেই সহজ আৰু খাবলৈ বহুত টেষ্টি লাগে। সেইভাবে এই ৰেচিপিটো ৰাতিপুৱা বা গধূলি যিকোনো টাইমত বনাই খাব পাৰি। আৰু এয়া মই বইল আলু দিছো, সিজাই লোৱা আলু। আলুখিনি মই ডাঙৰ সাইজত কাটি লৈছো, মানে ডখৰা কৰি কাটি লৈছো। আৰু এতিয়া আলুখিনি লাৰি চাৰি দিছো। এয়া দিম মই গ্ৰীণ জলকীয়া 2টা এনেদৰে সৰু টুকুৰা কৰি কাটি লৈছো। এয়া দিম আদা বটা। এতিয়া গোটেইখিনি মিশ্ৰণ ভালদৰে লাৰি চাৰি দিম আৰু এয়া দিম মই সোৱাদ অনুযায়ী নিমখ আৰু অকণমান নিমখ দিম। আৰু এতিয়া নিমখখিনি দি ভালদৰে এনেদৰে কিছু মই ফ্ৰাই কৰি থাকিম। এয়া দিম মই পিছি লোৱা তিলখিনি। এতিয়া তিলখিনিৰ সৈতে মটৰখিনি ভালদৰে লাৰি চাৰি দিম। আৰু দিম মই নেমুৰ ৰসখিনি একেলগে নিদিও, এনেদৰে চামুচেৰে এচামুচকৈ দি থাকিম। আমি নেমুৰ ৰস গোটেইখিনিয়ে দিলো। এয়া আমাৰ চটপটা তিল মটৰ গোৰখা আচাৰ খাবৰ বাবে ৰেডি হৈছে। আৰু মই শেষত দিম কেঁচা পিঁয়াজখিনি মই এনেদৰে লম্বা সাইজত কাটি লৈছো আৰু এতিয়া ধুনীয়াকৈ লাৰি দিম। এতিয়া এটা মই বাতি লৈছো আৰু এই আচাৰখিনি মই নমাই ল'ম। দেখিব পাৰিছে কি সুন্দৰ হৈছে আৰু খাবলৈ বহুত টেষ্টি হয় আৰু বনোৱা বহুত ইজি হয়। এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। আৰু এই ৰেচিপিটো নেপালৰ এটা ফেমাস ৰেচিপি হয়, সেইভাবে ৰেচিপিটো শ্বেয়াৰ কৰিলো। আৰু যদি মোৰ ৰেচিপিৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ৰেচিপিটো লাইক কৰিব আৰু চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ কিবা নতুন ৰেচিপিৰ ভিডিঅ' আহিলে সবচে প্ৰথমতে নটিফিকেশ্যনটো পায়। আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলো আৰু নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।